हेलो एवरीवन, वेक्टरों ऊपर डिस्कस कर आज आरम्भ लेक्चर नम्बर 4, ठीक है। जो आज मेनलि डिस्कस करम दूटा टाइपर वेक्टर विषय। वीडियो तो आज बहुत बेसि डांगर नह, एकदम शॉर्ट वीडियो हम, कारण ये आसे यार स्टार्टिंग वेक्टर बेसिक बस्तुखि, बट यार पास जिनखिन वीडियो हम, ठीक है, तार कितना अलग दीघलिया वीडियो किसान क्यों तक कि थको तक डिराइवेशन थको मेथमेटिकल कैलकुलेशन थको। सो ठीक है, आज आम टॉपिक तो डिस्कस ऊल्सो। सो आज मेनलि पढ़ ऊल्सो दू टाइपर बेसिक वेक्टर, एट गल आम यूनिट वेक्टर, एट गल आम यूनिट वेक्टर एंड जीरो वेक्टर, जीरो वेक्टर। सो आज मेनलि दूटा टाइपर वेक्टर विषय डिस्कस करम। एट गल आम यूनिट वेक्टर और एट गल आम कि जीरो वेक्टर। इते कथा एड कर विचार, ये जो जीरो वेक्टर यार नाम आए किसान कितने नल वेक्टर बुलियो कय, ठीक है। इक किसान कितने कि क्य नल वेक्टर बुलियो कय। सो आम वन बै वन जाऊँ। सो फर्स्ट आम डिस्कस ऊल्सो एबाउट दिस वन, जार नाम तो कि यूनिट वेक्टर, जार नाम तो कि यूनिट वेक्टर। सो यार ऊपर क्वेश्चन साधारण के ना जो व्हाट इज यूनिट वेक्टर, व्हाट इज जीरो वेक्टर, ठीक है। बट तथापि आम जाना तो दरकार जो यूनिट वेक्टर कि है जीरो वेक्टर कि है। सो फर्स्ट आम आरम्भ यूनिट वेक्टर। इतना यूनिट वेक्टर माने कि चुना, जोबिल वेक्टर मेग्निट्यूड तो यूनिट है और सीतर एट पार्टिकुलर डायरेक्शन थके कौक आम यूनिट वेक्टर कौ। आई रिपीट, जो जोबिल वेक्टर मेग्निट्यूड किूनिट बी धरी लं और खाली सीतर एट रेन्डम डायरेक्शन थके सोबी कौ यूनिट वेक्टर। इतना कथा तो हूल जो यूनिट वेक्टरटक आम सिम्बलिकली के रिप्रेजेंट कर। सो एक्टा सीम्पल मैं टेक्निक शिकाय दी, साधारण यूनिट वेक्टर कोले जीतु यार मेग्निट्यूडर कथा चिंता नक, आम मेग्निट्यूड तो यूनिट वन भी धरी लैसो, आम अक डायरेक्शन चम मानने यूनिट वेक्टर कौते आम ए केप जदिनी वेक्टरटक बी धरी लैसो बी केप कोनोबाय एन केप एने के धरी लब पारे, माने केप थाकिले मजे अलरेडी मैं पढ़ाई थोड़ा तुम लोगों जो केपटे कि बुझा डायरेक्शन बुझा, माने यूनिट वेक्टर आम मेनलि कि बुझा डायरेक्शन बुझा। इतना कथा तो हूल जो इक आम यूनिट वेक्टर जो कलो सिम्बलिकली ये कन्सेप्ट क्या भल्के अलरेडी वेक्टर बेसिक्स पढ़ूते तक आम कथ गम पाई जिको वेक्टर लिखा एट मेथमेटिकल स्टाइल आए और स्टाइल तो एनेकवा जो ए वेक्टर एट ए वेक्टरक आम एने लिख पार ए वेक्टर इक्वल्स टू ए वेक्टर टूर मेग्निट्यूड इंटू ए केप। जो मैं वेक्टर तो बोले कार पी वेक्टर लिखने मन गई से के लिखा है पी वेक्टर इक्वल्स टू पी वेक्टर टूर मेग्निट्यूड इंटू पी केप। कोनोबा इच्छा करके लिख पारे और यू शुद्ध जो ए वेक्टर इक्वल्स टू एने के लिखा और एने के लिखा एक मिनिंग इंटू ए केप। इतना कथ तो हूल आम पढ़ी आसो कि आम यूनिट वेक्टर पढ़ी आसो और यूनिट वेक्टर कौते मैं कि कैसी जो आम मेग्निट्यूड तो वन धरी लब लगे यूनिट एमाउंट धरी लब लगे। सो इन दैट केस सिंस इट इज ए यूनिट वेक्टर इत ए वेल्यू जो आम ए केप मैं ए वेक्टर लिखे एने के मडुलास लं यार वेल्यू तो आम वन एज्यूम करम बिकज सिंस इट इज ए यूनिट वेक्टर, राइट। सो तेतिया एटर जैगत एटर जैगत कि वन आब। सो इन दैट केस आम इने के लिख नारीम ने जो ए वेक्टर विल बी इक्वल्स टू ए दूटार जैगत तो वन आल मानी इक आम ए केप लिख पार ठीक तैने जो यू आम ए एक्सप्रेशन तो लं। सो सिंस आम यूनिट वेक्टर पढ़ी आसो ए पी वैल्यू कि हम पी टू ए पी वेक्टर टूर मेग्निट्यूड बुझा से वन हम। सो इन दैट केस आम इनके लिख पार येस। सो फ्रम देट कन्सेप्ट आम कब पार जो पी केप तो आल्टिमेटलि वेक्टर बुझा से पी वेक्टर, बट पी वेक्टर तो कि यूनिट वेक्टर क्य मेग्निट्यूड वन। सीमिलारलि ए केप ए केपटे कि बुझा से एट वेक्टरे बुझा से ए वेक्टरे कि ए वेक्टर टूर मेग्निट्यूड कि वन, ठीक है। सो दिस इज कल यूनिट वेक्टर, फाइन। इतना खाली आम एक बस्तु मन रख लगे आम पिछले पढ़ीम पिछले यार किसान यूज पा यूजबी जो आम जिको अल्फाबेट, ठीक है, बोले ए ऊपर ये केप तो आसे बोले बी ऊपर ये केप तो आसे फाइन बोले कोनोबा एन लिखिसे ऊपर ये केप तो आसे इते
এটা পইণ্ট কৈ থৈছোঁ, পিছলৈ আমি খুব পঢ়িব গৈ আছোঁ, বহুত দৰকাৰী বস্তু। কোনোবাই বোলে এলফাবেটটো আই লৈছে এনেকৈ লিখিলে, কোনোবাই বোলে এলফাবেটটো এনেকৈ লিখিলে, কোনোবাই বোলে কে লিখি পেলাই এনেকৈ লিখিছে। এতিয়া কথাটো হ'ল এইকেইটাও ইউনিট ভেক্টৰেই হ'বনে? য়েছ। এতিয়া মোৰ কথাটো হ'ল যে ছাৰ এইকেইটা ইউনিট ভেক্টৰেই হ'বনে, কাৰণ আপুনিতো কৈ আছিলে যে চিম্বল লৈ কোনো কথা নাইকিয়া। য়েছ। এতিয়া এইকেইটাৰ আনচাৰটো মই এতিয়াই কিন্তু 100% নিদিওঁ, আজি মই ইয়াৰ আনচাৰটো 50%হে দিম। হ'ল, ইয়াৰ আনচাৰটো এইটো যে হয় এইকেইটা ইউনিট ভেক্টৰেই, কিন্তু ইয়াৰ আৰু এটা নাম আছে। য়েছ, এই তিনিটা ইউনিট ভেক্টৰেই, কিন্তু ইয়াৰ আৰু এটা নাম আছে, আৰু ইয়াৰ ইউজটো আমি পুৰা বহলকৈ পঢ়িম যেতিয়া আমি এইকেইটাৰ লগত ৰিলেটেড বস্তুখিনি পঢ়িম। কিন্তু আজিৰ কাৰণে, ফৰ টুডেইজ ক্লাছ, তোমালোকে ধৰি থোৱা যে য়েছ, এই গোটেইখিনিয়ে কি ইউনিট ভেক্টৰ, কিয়নো ইয়াত থকা প্ৰত্যেকটো ভেক্টৰৰ মেগনিটিউড আমি ইউনিট ধৰিছোঁ, আৰু ইয়াত থকা প্ৰত্যেকটো ভেক্টৰে খালি কিবা এটা ৰেণ্ডম ডাইৰেকশ্যন ৰিপ্ৰেজেণ্ট কৰিছে। এতিয়া এইটোৱে কি ডাইৰেকশ্যন বুজাইছে, বা জে কেপটোৱে কি ডাইৰেকশ্যন বুজাইছে, বা কে কেপটোৱে কি ডাইৰেকশ্যন বুজাইছে, এইবিলাক আমি অলপ পাছত লাহে লাহে পঢ়িম। সেইকাৰণে সদ্যহতে আমি বাৰু এইকেইটাক ইমান ফ'কাছ নকৰোঁ, ঠিক আছে? হয়তো তোমালোক কনফিউজ হ'ব পাৰা, সেইকাৰণে মই আই জে কে সদ্যহতে এইকেইটা মই আঁতৰাই দিছোঁ। এতিয়া খালি মাইণ্ডত এইটোৱে ৰাখা যে ইউনিট ভেক্টৰ কোনবিলাক, যিকোনো ভেক্টৰ যাৰ মেগনিটিউড 1 হ'ব বা তাৰ এটা ৰেণ্ডম ডাইৰেকশ্যন থাকিব। ক্লিয়াৰ? অ'কে। এতিয়া আমি নেক্সট ডিছকাছ কৰিম এবাউট জিৰ' ভেক্টৰ অৰ নাল ভেক্টৰ। এতিয়া আমি নেক্সট ডিছকাছ কৰিব গৈ আছোঁ কি, এবাউট জিৰ' ভেক্টৰ অৰ হোৱাট নাল ভেক্টৰ, ঠিক আছে? এইটো অলপ মন দি শুনিবা। এতিয়া জিৰ' ভেক্টৰ বা নাল ভেক্টৰ কি, ইয়াৰ ডেফিনেশ্যনটো এনেকুৱা হ'ব যে এটা ভেক্টৰক আমি কেতিয়া জিৰ' ভেক্টৰ বা নাল ভেক্টৰ বুলি ক'ম, যদি ভেক্টৰটোৰ মেগনিটিউড 0 বাট তাৰ এটা ৰেণ্ডম ডাইৰেকশ্যন থাকে। মই আকৌ কৈছোঁ, এই ভেক্টৰ ইজ ছেড টু বি জিৰ' ভেক্টৰ when it has zero magnitude but still it has a random direction. hol mo dhuniya ke example dim class 2 khekhot agote alop man ia bikha discuss kori loisu. eta kotha to hol je zero vector ba null vector ok ami keneke represent korim. so zero vector ba null vector ok ami zero likhi ei uporot vector sign tu dibo lagibo. so this is called zero vector. This is called zero vector. Fine. কোনোবাই বোলে অকল জিৰ'টো লিখিলা, ওপৰত বোলে এই এৰ' মাৰ্কটো বাই মিষ্টেক কোনোবা বোলে দিব পাহৰি গ'ল, বা তেতিয়া কিন্তু এইটো জিৰ' ভেক্টৰ নহয় দেই, এইটো জিৰ' হ'ব। এইটো কি হ'ব? জিৰ' হ'ব। এইটো জিৰ' ভেক্টৰ কিন্তু কেতিয়াও নহয়। চ' জিৰ' ভেক্টৰক আমি এনেকৈ চিম্বলাইজ কৰিম। য়েছ। এতিয়া ইয়াৰ প্ৰেক্টিকেল ইউজটো আমি ডিছকাছ কৰিম, বা তাৰ আগতে আমি জিৰ' ভেক্টৰৰ আমি কেইটামান প্ৰপাৰ্টি ডিছকাছ কৰি ল'ব বিচাৰিছোঁ, ঠিক আছে? আমি জিৰ' ভেক্টৰৰ কেইটামান কি প্ৰপাৰ্টি ডিছকাছ কৰি ল'ব ওলাইছোঁ। মই হেডিংটো দিছোঁ, আমি কি পঢ়িব গৈ আছোঁ, প্ৰপাৰ্টিজ অফ জিৰ' ভেক্টৰ। এই প্ৰপাৰ্টিকেইটা অলপ ইম্পৰ্টেণ্ট হয়। চ' প্ৰপাৰ্টিজ অফ জিৰ' ভেক্টৰ, মই ধুনীয়াকৈ এটা এটা প্ৰপাৰ্টি মই এক্সপ্লেইন কৰিম, ঠিক আছে? ইয়াৰ প্ৰথম প্ৰপাৰ্টিটো কি, নম্বৰ 1 প্ৰপাৰ্টি হ'ল, ছাপ'জ মোৰ হাতত যিকোনো এটা ভেক্টৰ আছে আৰু এইটো কি নন জিৰ'। ছাপ'জ মোৰ হাতত এটা ভেক্টৰ আছে, এ ভেক্টৰ, বাট এ ভেক্টৰটো কিন্তু জিৰ' ভেক্টৰ নহয়, এ এটা নন জিৰ' ভেক্টৰ হ'ল। এতিয়া এই নন জিৰ' ভেক্টৰটোৰ লগত মই যদি জিৰ' ভেক্টৰ এটা এড কৰি দিওঁ, এ এটা নন জিৰ' ভেক্টৰ, ইজ জিৰ' নহয়, ইয়াৰ কিবা এটা মেগনিটিউড আছে, জিৰ' কেতিয়াও হ'ব নোৱাৰে। এতিয়া এই ভেক্টৰটোৰ লগত যদি মই এটা জিৰ' ভেক্টৰ এড কৰি দিওঁ, তেতিয়া মই আউটপুটত সদায় কি পাম, মই তেতিয়া আউটপুটত সদায় সেই ছেইম ভেক্টৰটোৱেই পাম, যোনটো নন জিৰ' ভেক্টৰ মই লৈছিলোঁ সেই নন জিৰ' ভেক্টৰটোৱেই পাম। চ' এইটো হৈছে জিৰ' ভেক্টৰৰ প্ৰথম প্ৰপাৰ্টি। দেন দুই নম্বৰ প্ৰপাৰ্টি, ছাপ'জ মোৰ হাতত এটা ৰিয়েল নম্বৰ আছে, কি আছে মোৰ হাতত যিকোনো এটা ৰিয়েল নম্বৰ আছে, এইটো ভেক্টৰ নহয় দেই, এটা নম্বৰ, বাট ইট ইজ এ ৰিয়েল নম্বৰ, বোলে 5, বোলে 10, যিকোনো হ'ব পাৰে,
Yes, R5 ও হব পারে, R6 ও হব পারে, R10 ও হব পারে। ধৰি লৈছো মোৰ হাতত এটা ৰিয়েল নম্বৰ আছে, ৰিয়েল নম্বৰটো মই R বুলি কৈছো। এতিয়া এই ৰিয়েল নম্বৰটোৰ লগত মই যদি এটা জিৰো ভেক্টৰ মাল্টিপ্লাই কৰি দিওঁ কি হব পাৰো? মানে কথাটো এনেকুৱা বোলে 5 ইনটু জিৰো ভেক্টৰ। Yes, কাৰণ 5 এটা ৰিয়েল নম্বৰ। বোলে ছাৰ 2 ইনটু জিৰো ভেক্টৰ। Yes, তেতিয়া ইকুৱেল টু কি হব পাৰো? এটা বহুত এনেকুৱা লাগিব ইকুৱেল টু জিৰো হ'ব নেকি? ভুল, ইকুৱেল টু জিৰো নহয়। চ' ইয়াৰ ইকুৱেল হ'ব দিছ ইজ জিৰ' ভেক্টৰ। এইটো কি হৈ যাব? জিৰ' ভেক্টৰ। কিয়নো ফাইভৰ লগত মই কাক মাল্টিপ্লাই কৰিছোঁ? জিৰ' ভেক্টৰক। টু এটা নাম্বাৰ, য়েছ, টুৰ লগত কাক মাল্টিপ্লাই কৰিছোঁ? জিৰ' ভেক্টৰক। চ' আউটপুটত কি আহিব? জিৰ' ভেক্টৰ। চ' ডেট মিনছ মই এনেকৈ বেলেগ বেলেগকৈ নেদেখুৱাই যদি মই নাম্বাৰটো এটা ৰিয়েল নাম্বাৰ বুলি ধৰি লৈছোঁ আৰ, চ' আৰৰ লগত মই যদি জিৰ' ভেক্টৰক মাল্টিপ্লাই কৰোঁ, চ' আউটপুটত মই সদায় এটা কি পাম? জিৰ' ভেক্টৰেই পাম। ফাইন, ঠিকে আছে। নেক্সট নেক্সট তিনি নম্বৰ পইণ্ট এণ্ড মষ্ট ইম্পৰ্টেণ্ট, মোৰ হাতত যিকোনো এটা ভেক্টৰ আছে, যিকোনো এটা ভেক্টৰ আছে, বাট ডেট শ্বুড বি নন জিৰ'। আই হেভ এ ৰেণ্ডম ভেক্টৰ এ। এতিয়া এ ভেক্টৰটোৰ লগত মই যদি জিৰ' মাল্টিপ্লাই কৰি দিলোঁ, এইটো জিৰ' ভেক্টৰ নহয় দেই, জিৰ' মাল্টিপ্লাই কৰি দিলোঁ, জিৰ' এটা নম্বৰ জিৰ'। এতিয়া এ ভেক্টৰটোৰ লগত যদি মই জিৰ'ক মাল্টিপ্লাই কৰি দিওঁ কি হ'ব? এতিয়া বহুতে ভাবিব পাৰে যে যিকোনো বস্তুৰ লগত, যিকোনো বস্তুৰ লগত যেতিয়া জিৰ' মাল্টিপ্লাই কৰে আনচাৰ সদায় কি হয়? জিৰ'ই হয়। চ' এনিথিং মাল্টিপ্লাই বাই জিৰ' ইজ হোৱাট? জিৰ'। তো সেই কনচেপ্টটো ভাবি ইয়াত বহুতে কি ভাবিব যে এনি ভেক্টৰ এ মাল্টিপ্লাই বাই জিৰ' উইল গিভ ইউ হোৱাট? জিৰ' বহুতে এনেকৈ চিন্তা কৰিব, কিন্তু এইটো নহয়। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ইট ইজ এগেইন এ হোৱাট? জিৰ' ভেক্টৰ। মানে কথাটো হ'ল যে এটা ভেক্টৰৰ লগত যদি মই জিৰ'কো মাল্টিপ্লাই কৰি আছোঁ, ফাইন, চ' আউটপুটটো কিন্তু সদায় কি হ'ব? জিৰ' ভেক্টৰেই হ'ব। চ' এই তিনিটা প্ৰপাৰ্টি আমি পূৰা মাইণ্ডত ৰাখিব লাগিব। বেচিকেলি এইকেইটা খুবেই ইম্পৰ্টেণ্ট। এটা হ'ল যদি মোৰ হাতত এটা নন জিৰ', মানে নন জিৰ' ভেক্টৰ থাকে, এনি নন জিৰ' ভেক্টৰ, তাৰ লগত যদি মই এটা জিৰ' ভেক্টৰ এড কৰি দিওঁ, আউটপুটটো সদায় সেই নন জিৰ' ভেক্টৰটো হ'ব। দেন ছেকেণ্ড, ছাপোজ মোৰ হাতত এটা ৰিয়েল নম্বৰ আছে, হ'ল, সেই ৰিয়েল নম্বৰটোৰ লগত যদি মই জিৰ' ভেক্টৰক মাল্টিপ্লাই কৰোঁ আনচাৰটো কি হ'ব? জিৰ' ভেক্টৰেই হ'ব। আৰু মোৰ হাতত ছাপোজ এটা এগেইন এটা নন জিৰ' ভেক্টৰ আছে, তাৰ লগত যদি মই জিৰ'ক মাল্টিপ্লাই কৰোঁ তেতিয়া আনচাৰটো কি হ'ব? জিৰ' নহয়, তেতিয়া আনচাৰটো কি হ'ব? জিৰ' ভেক্টৰেই হ'ব। চ' এইকেইটা আছিলে ইয়াৰ বেচিক কেইটামান প্ৰপাৰ্টি, ঠিক আছে। এতিয়া কথাটো হ'ল যে ছাৰ আমি মেথেমেটিকেলি বাৰু বুজি পালোঁ যে জিৰ' ভেক্টৰ এটা কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয় বা জিৰ' ভেক্টৰ মানে তাৰ মেথেমেটিকেল ৰিপ্ৰেজেণ্টেশ্যনটো কেনেকুৱা হয়। এতিয়া কথাটো হ'ল যে হোৱাট ইজ দ্য প্ৰেক্টিকেল ইউজ, বা যদি মোক কোনোবাই কয় যে মোক জিৰ' ভেক্টৰ এটা প্ৰেক্টিকেল এক্সাম্পল দিয়কচোন, য়েছ, কি হ'ব বাৰু জিৰ' ভেক্টৰ প্ৰেক্টিকেল এক্সাম্পল কি হ'ব? য়েছ, চ' মই এতিয়া জিৰ' ভেক্টৰৰ প্ৰেক্টিকেল এক্সাম্পলটো দিবলৈ গৈছোঁ, আৰু সেইটো হৈছে জিৰ' ভেক্টৰ প্ৰেক্টিকেল এক্সাম্পলটো হৈছে পজিশ্যন ভেক্টৰ অফ এ পইণ্ট লোকেটেড এট অরিজিন, পজিশ্যন ভেক্টৰ অফ এ পইণ্ট লোকেটেড এট অরিজিন is an example of zero vector. Most important, etu hoise amar zero vector er example. Ki kolu moi je position vector of a point located at origin is an example of zero vector. So zero vector example tu kuntu hobo jodi ami এটা পইণ্টক এটা কৰ্ডিনেট ছিষ্টেমৰ অৰিজিনত ৰাখোঁ, আৰু অৰিজিনত ৰাখি যদি মই তাৰ পজিশ্যন ভেক্টৰটো উলিয়াওঁ, সেই পজিশ্যন ভেক্টৰটো হ'ব মানে আমাৰ হৈ যাব জিৰ' ভেক্টৰৰ এক্সাম্পল। চ' লেটছ টেক এন এক্সাম্পল। এই এক্সাম্পলটোকে মই ইলাবৰেট কৰি আছোঁ, ভালকৈ তোমালোকে চাই লোৱা। ছাপ'জ প্ৰথম মই পজিশ্যন ভেক্টৰৰ ফাণ্ডাটো অলৰেডি মই আপলোড কৰি থোৱা আছে লেকচাৰ নম্বৰ 3, তাত দৰকাৰ হ'লে গোটেই ডিটেইলছটো এবাৰ চাই ল'বা, ইয়াত মই এবাৰ দেখুৱাই দিছোঁ। চ' দিছ ইজ ছাপ'জ x-axis, this one is suppose y-axis, এইটো ছাপ'জ মোৰ অৰিজিন অ'।
ফাইন। এতিয়া মই সাপোজ এইখিনিতে ৰেণ্ডমলি এটা পইণ্ট লৈছোঁ এ। এতিয়া আমি এ পইণ্টটোৰ পজিশ্যন ভেক্টৰ দেখুৱাব পাৰিম, য়েছ। সো কি কৰিম, অৰ পৰা এলে এডাল মই ভেক্টৰ ৰাখিলোঁ, এইটোক সাপোজ মই পি ভেক্টৰ বুলি ক'লোঁ। এতিয়া পিটো কি হ'ল মোৰ, পিটো হৈ গ'ল মোৰ এ পইণ্টটোৰ পজিশ্যন ভেক্টৰ উইথ ৰেচপেক্ট টু অৰিজিন। এতিয়া এই পজিশ্যন ভেক্টৰটোৰ যদি মই মেগনিটিউড কিমান বুলি সোধোঁ, তেতিয়া মই কি কৰিম বাৰু, মই ডেফিনেটলি এডাল স্কেল ল'ম আৰু স্কেলডাল লৈ মই ইয়াৰ পৰা ইয়ালৈ জুখিম, আৰু মই ইয়াৰ পৰা ইয়ালৈ জুখি ছাপোজ মই ইয়াৰ মেজাৰমেণ্ট কৰি পালোঁ যে এই পি ভেক্টৰটোৰ যোনটো মেগনিটিউড ছাপোজ এইটো বোলে 20 centimeters, কিমান পালোঁ 20 centimeters, ঠিকে আছে, অ'কে। এতিয়া নেক্সট টাইম মোৰ কি মন গ'ল, মই পইণ্টটো প্ৰথমবাৰ ইয়াত লৈছিলোঁ, মই এবাৰ পইণ্টটো কি কৰিলোঁ, মই লাহে লাহে অৰিজিনৰ ফালে আনি আছোঁ। এবাৰ মই পইণ্টটো ইয়াত নলৈ এইখিনিত ল'লোঁ, ইয়াত এইখিনিত ল'লোঁ আৰু পইণ্টটোক নাম দিলোঁ বি, ঠিক আছে। বা এতিয়া মই এই পইণ্টটোৱে বোলে মই ছেকেণ্ড টাইম আঁকিছোঁ, যদি মই এই পইণ্টটো ইয়াত নলৈ ইয়াত ল'লোহেঁতেন, তেতিয়া মই ইয়াকে এ বুলি ক'লোহেঁতেন, হ'ল। আৰু তেতিয়া মোৰ পজিশ্যন ভেক্টৰটো তালৈ নহয়, মোৰ পজিশ্যন ভেক্টৰ পিটো আমাৰ এইখিনিলৈকে থাকিলেহেঁতেন, মানে এইটো কেচ নম্বৰ ওৱান। ছাপোজ এইটো মই কেচ নম্বৰ টু লৈছোঁ, যদি মই এই পইণ্টটো ইয়াত নলৈ ইয়াত ল'লোহেঁতেন, তেতিয়া মোৰ পজিশ্যন ভেক্টৰটো এইটো নহয়, এইটো হ'লহেঁতেন। সো এই ছেকেণ্ড কেছ, এইটো আমাৰ ফাৰ্ষ্ট কেছ আছিলে হা। এতিয়া ছেকেণ্ড কেছটোৰ কাৰণে, এই ছেকেণ্ড কেছটো যদি মই সোধোঁ যে মোৰ পজিশ্যন ভেক্টৰ পিৰ মেগনিটিউড কিমান, সো তেতিয়া মই ডেফিনেটলি আকৌ অ'ৰ পৰা এই এলে মই ডিষ্টেঞ্চটো জুখিম, আৰু আমি ধুনীয়াকৈ গম পাইছোঁ ইয়াৰ লেন্থ যদি 10 centimeters, এইটো কিমান হ'ব, তাতকৈ ডেফিনেটলি কম হ'ব। এবাৰ ছাপোজ মই জুখি চালোঁ, ছাপোজ ইয়াৰ লেন্থ মই কিমান পালোঁ, ছাপোজ 10 centimeters পালোঁ, হ'ল। এইবাৰ কোনোবাই বোলে এনেকুৱা কৰিলে যে কাৰোবাৰ মন গ'ল তেওঁ এই পইণ্টটো ইয়াতো ল'বলৈ মন যোৱা নাই আৰু অৰিজিনৰ ওচৰত ৰাখিব বিচাৰিছে, চ' কোনোবাই কি কৰিলে, একদম এই পইণ্টটো ছাপোজ ইয়াত আঁকিলে, একদম ওচৰত আঁকিলে। এতিয়া যদি মই এই পইণ্টটো ইয়াত আঁকোঁ, এতিয়াওতো মই পজিশ্যন ভেক্টৰ দেখুৱাব পাৰিম, কাৰণ পজিশ্যন ভেক্টৰ বুলি কওঁতে সদায় আমি অৰিজিনৰ পৰা আমি যোনটো পইণ্ট কনচিডাৰ কৰিছোঁ এ, আমি সেইটো দেখুৱাব লাগিব। এতিয়া ইয়াৰ কাৰণে পজিশ্যন ভেক্টৰ মই ইয়াত থেপাথেপি হয় বুলি মই ইয়াত দেখুৱাই দিছোঁ, এইটো পি ভেক্টৰ আমাৰ হৈ গ'ল পজিশ্যন ভেক্টৰ, এইটো আমাৰ থাৰ্ড কেছ, এইটো আমাৰ থাৰ্ড কেছ। চ' এতিয়া থাৰ্ড কেছটোৰ কাৰণে যোনটো আমাৰ পজিশ্যন ভেক্টৰৰ মেগনিটিউড পাম, যদি মই এতিয়া এইকণ জুখি চাওঁ, ছাপোজ এইকণ মই কিমান পালোঁ, ছাপোজ 5 centimeters পালোঁ। এতিয়া তোমালোকে কথাটো মন কৰা, যদি কোনোবাই এই পইণ্টটো ইয়াত লয়, তেতিয়া এইটো হ'ল পজিশ্যন ভেক্টৰ, সেই পজিশ্যন ভেক্টৰ মেগনিটিউড হ'ল 20 centimeters, য়েছ। কোনোবাই বোলে যে মই এই পইণ্টটো বহুত বেছি দূৰত নলওঁ, অ'ৰ ওচৰত ল'ম, ইয়াত ল'লে তেতিয়া মই যোনটো পজিশ্যন ভেক্টৰ পি পাম ছেকেণ্ড কেছটো, সেই পজিশ্যন ভেক্টৰটো মেগনিটিউড ছাপোজ 10 centimeters পালোঁ। কোনোবাই বোলে যে নাই, মই পজিশ্যন ভেক্টৰটো বহুত বেছি দূৰত নলওঁ, একদম মোৰ ভাগৰ লাগিছে, মই বেছি দূৰলৈ নাযাওঁ, মই অৰিজিনৰ ওচৰত থৈ দিওঁ, ইয়াত ল'লে, ইয়াত, তেতিয়া পজিশ্যন ভেক্টৰ এইটো, আৰু তাৰ সেই পজিশ্যন ভেক্টৰটো মই মেগনিটিউড কিমান পালোঁ, 5। এতিয়া এটা কথা মন কৰা, যিমানেই আমি মানে এই পইণ্টটো লাহে লাহে যিমানেই অৰিজিনটোৰ ফালে আহি আছে, সিমানেই পজিশ্যন ভেক্টৰটোৰ কি হৈছে, মেগনিটিউড কমি আহিছে। বাট এটা কথা মন কৰা, এই গোটেইকেইটা পজিশ্যন ভেক্টৰ, তিনিওটা কেছৰে যে পজিশ্যন ভেক্টৰকেইটা আছে, সিহঁতৰ ডাইৰেকশ্যন কিন্তু ডেফিনেটলি এটা আছে। মই মেইন পইণ্টটোলৈ আহি আছোঁ যে যেতিয়া পজিশ্যন ভেক্টৰ মই এইটো লৈছিলোঁ, তেতিয়া ইয়াৰ ডাইৰেকশ্যন এইফালে, যেতিয়া মই ছেকেণ্ড কেছৰ পজিশ্যন ভেক্টৰটো লৈছিলোঁ, তেতিয়া ইয়াৰ ডাইৰেকশ্যনটো এইফালে, যেতিয়া মই থাৰ্ড কেছৰ কাৰণে পজিশ্যন ভেক্টৰটো লৈছোঁ, তেতিয়া ইয়াৰ ডাইৰেকশ্যনটো এইফালে, ডাইৰেকশ্যনটো নাইকিয়া হৈ যোৱা নাই, ডাইৰেকশ্যন আছে। এনেকৈ যদি মই এই এ পইণ্টটো গ্ৰেজুৱেলি চেণ্টাৰটোৰ ফালে, চেণ্টাৰটোৰ অৰিজিনটো, চেণ্টাৰ নহয় অৰিজিনৰ ওচৰলৈ আনি থাকোঁ, এনেকৈ আনি এটা বোলে এবাৰ বোলে 4 নম্বৰ কেছত মই এ পইণ্টটো ভালকৈ মন কৰা সৰুকৈ আঁকি দিছোঁ, 4 নম্বৰ কেছটোত বোলে মই এ পইণ্টটো একদম ইয়াত ৰাখিলোঁ বা ইয়াতকৈ একদম আৰু নিয়েৰ বাই লৈ গুচি আহিলোঁ, য়েছ, এতিয়া একদম অ'ৰ ওচৰতে আছে। বাট এতিয়াওতো মই কি পাম, পজিশ্যন ভেক্টৰ পাম, কেনেকৈ পাম, অ'ৰ পৰা এই এ পইণ্ট কানেক্ট কৰিব লাগিব, সৰুকৈ দেখুৱাইছোঁ, চ' এইটো হৈ গ'ল পজিশ্যন ভেক্টৰ। এতিয়া এই ফোৰ্থ, এইটো আমাৰ ফোৰ্থ কেছ,
এতিয়া এই ফোর্থ কেসটোর কারণেও এই পজিশন ভেক্টরটোর এটা কি আহিব ম্যাগনিটিউড আহিব সাপোজ মই জুখি সালো এটু বলে মই 1 সেন্টিমিটার পালো কিমান পালো 1 সেন্টিমিটার দা মন কইবলগিয়া কথাটো হল গ্রেজুয়ালি পজিশন ভেক্টরৰ ম্যাগনিটিউডটো কমি কমি গৈ আছে বাট ডাইরেকশন কিন্তু আছে এই 4 নম্বৰ কেসৰ কাৰণে যোনটো পজিশন ভেক্টর ইয়াত একন ম্যাগনিটিউড টু কম বাট ইয়াৰ এটা ডাইরেকশন আছে কোনফালে আছে এনেকে আছে এনেকে আছে হল সো এনেকে যদি মই এ পইন্টটো একদম অরিজিনৰ ওচৰলৈ লৈ গৈ থাকো কি কৈছো বুজি পাইছানে এনেকে যদি মই গ্রেজুয়েলি এই এ পইন্টটোক একদম অরিজিনটোৰ ওচৰলৈ আনি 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 সাপোজ এনেকুৱা এটা কেস হৈ গ'ল একদম অরিজিনৰ ওচৰ পোৱাই দিলো সো ইন দেট কেস সাপোজ সেইটো মই ফিফথ কেস বুলি কৈছো এটা সময় এনেকুৱাওতো হ'ব পাৰে যে সেই পি ভেক্টৰটোৰ ম্যাগনিটিউডটো একদম জিৰোৰ নিচিনা হৈ গ'ল কাৰণ কমি কমি গৈ আছে কমি কমি গৈ আছে কমি কমি গৈ আছে 20, 10, 5, 1, 0.5, 0.2, 0.01 তেনেকৈ গৈ গৈ এনেকুৱা এটা হৈ যাব পাৰে সেইটো ক'ত হ'ব এই ভেক্টৰটোৰ ম্যাগনিটিউড জিৰ' কেতিয়া হ'ব যদি এ পইণ্টটো মই ক'ত ৰাখোঁ এ পইণ্টটো মই ক'ত ৰাখোঁ অৰিজিনত ৰাখোঁ মানে এইটো এটা ভাবি লোৱা ইমাজিন কৰি লোৱা কেছ যে যদি যদি মই এ পইণ্টটো অৰিজিনত ৰাখি দিওঁ ইয়াত এ পইণ্টটো ইয়াত ৰাখিছিলোঁ ছেকেণ্ড কেছত এ পইণ্টটো ইয়াত ৰাখিছিলোঁ থাৰ্ড কেছত এ পইণ্টটো ইয়াত ৰাখিছোঁ তেনেকৈ যদি মই এইবাৰ এ পইণ্টটো আনি অৰিজিনতেই ৰাখি দিওঁ তেতিয়াও মই এটা ইমাজিন কৰা পজিশ্যন ভেক্টৰ পাম বাট সেই পজিশ্যন ভেক্টৰটোৰ মেগনিটিউড কি হ'ব জিৰ' কাৰণ অ' পইণ্ট আৰু এ পইণ্ট একে জেগাতে আছে আল্টিমেটলি তাৰ মেগনিটিউড কি হৈ গ'ল জিৰ' বাট ইমাজিন তাৰ এটা ডিৰেকশ্যনটো থাকিব না সি অ' পইণ্টটোৰ পৰাই কোনোবা ফালেতো চাই আছে ধৰি লোৱা এইটো অ' পইণ্ট মই এতিয়া অ' পইণ্টতে ৰখি মই এইফালে চাই আছোঁ মানে মোৰ ডিৰেকশ্যনটো এইফালে মই আগবাঢ়ি যোৱা নাই সেইকাৰণে মোৰ মেগনিটিউড কি জিৰ' বাট ধৰি লৈছোঁ এইটো আমাৰ অ' পইণ্ট দিছ ইজ অৰিজিন আৰু এতিয়া বেলেগ এটা পইণ্ট আহি য়েছ অৰিজিনৰ ওপৰতে ৰখিলে এতিয়া সি ইয়াত ৰখি পেলাই হয় এইফালে চাই আছে বা এইফালে চাই আছে বা এইফালে চাই আছে মানে তাৰ মেগনিটিউড জিৰ' হ'লেও তাৰ কি তাৰ এটা ডাইৰেকশ্যন আছে কোনফালে সেইটো ডিপেণ্ড কৰিব কাৰ ওপৰত সি সেই মমেণ্টটোত কাৰ ফালে চাই আছে এইফালে চাই আছে নে এইফালে চাই আছে নে এইফালে চাই আছে য়েছ চ' সেইটো হৈ সেই কনচেপ্টটোৱে হৈছে আমাৰ কি জিৰ' ভেক্টৰৰ কনচেপ্ট যোনটো মই ইয়াত লিখি দিছোঁ কি পজিশ্যন ভেক্টৰ অফ এ পইণ্ট লোকেটেড এট অৰিজিন ইজ এন এক্সাম্পল অফ জিৰ' ভেক্টৰ ইয়াৰ আৰু এটা এক্সাম্পল আছে মই লিখি নিদিওঁ মই ডিছকাছ কৰি দিছোঁ যে যদি এটা অবজেক্ট কোনোবা এটা জেগাত ৰেষ্টত থাকে তেনেহ'লে ৰেষ্টত থকা মানে তাৰ কি ভেলচিটি জিৰ' তাৰ স্পীড জিৰ' এতিয়া তাৰ স্পীড হৈ গৈছে জিৰ' বা যেতিয়া মই তাক ভেলচিটি ভেক্টৰ বুলি ক'ম চ' সেই ভেলচিটি ভেক্টৰটো হ'ব আমাৰ কি জিৰ' ভেক্টৰ কেতিয়া যদি অবজেক্ট এটা ৰেষ্টত থাকে যদি অবজেক্ট এটা ষ্টেচনেৰী অৱস্থাত থাকে তেতিয়া সেই অবজেক্টটো ষ্টেচনেৰী অৱস্থাত থাকোঁতে তাৰ যোনটো ভেলচিটি ভেক্টৰ সেই ভেলচিটি ভেক্টৰটোক আমি জিৰ' ভেক্টৰ বুলি ক'ম কিয় মই ইয়াত বাইকখন লৈ ৰখি আছোঁ মই চলোৱা নাই মই বাইকখন লৈ বাইক ষ্টাৰ্ট কৰিছোঁ আৰু মই কি কৰিছোঁ ৰখি আছোঁ মই ৰখি আছোঁ মানে মোৰ ভেলচিটি কি জিৰ' মই একে জেগাতে আছোঁ কিন্তু মোৰ ডাইৰেকশ্যন এটা কিন্তু আছে যে মই এফাল মূৰকে ৰখি আছোঁ নে মই এফাল মূৰকে ৰখি আছোঁ য়েছ চ' দিছ ইজ দ্য কনচেপ্ট অফ ইয়াৰ হোৱাট জিৰ' ভেক্টৰ ক্লিয়াৰ হৈছে চ' মই ইয়াত তোমালোকক বেছিকেলি জাষ্ট এটা আইডিয়া দিলোঁ ইউনিট ভেক্টৰ আৰু জিৰ' ভেক্টৰ হয় কি আশা কৰোঁ তোমালোকে বুজি পাইছা যদি বুজি পাইছা ভিডিঅ'টো লাইক কৰি দিবা আৰু ইয়াৰ পাছৰ যোনটো ভিডিঅ' হ'ব ইয়াৰ পাছৰ যোনটো মই আপডেট মানে মই ভিডিঅ' যোনটো মই আপলোড কৰিম তাৰপৰা আমাৰ ভেক্টৰৰ মেইন কণ্টেণ্টটো আৰম্ভ হ'ব আৰু সেইটো হৈছে এডিশ্যন অফ ভেক্টৰ হুইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট চ' এইখিনিলৈকে যদি তোমালোকে বুজি পাইছা বা ইয়ালৈকেও যদি তোমালোকৰ ক'ৰবাত কিবা ডাউট আছে চিন্তা নকৰিবা এইখিনি জাষ্ট এটা চিনাকি পৰ্ব আছিলে চ' এই চাৰিটা ভিডিঅ'ত মই খালি জাষ্ট ভেক্টৰৰ লগত মই তোমালোকক চিনাকি কৰাই দিছোঁ চ' ইয়াৰ পাছৰ যোনটো ভিডিঅ' হ'ব তাৰপৰা আমি গম পাম যে য়েছ যে ভেক্টৰৰ এপ্লিকেশ্যনটো ক'ত আমি যে এইবিলাক পঢ়িলোঁ ইয়াক আমি ক'ত ইউজ কৰিম কেনেকৈ ইউজ কৰিম আৰু সবতকৈ ইম্পৰ্টেণ্ট ডে টু ডে লাইফৰ লগত আমাৰ চাৰিওফালে থকা ডে টু ডে লাইফৰ লগত ভেক্টৰ কেনেকৈ ইউজ হৈছে ভেক্টৰৰ ইউজ কেনেকৈ হৈছে ভেক্টৰ আমি ক'ত ইউজ কৰি আছোঁ সেই গোটেইখিনি আমি ডিছকাছ কৰিম চ' আজিলৈ মই ইয়াতে সামৰিছোঁ নেক্সট ভিডিঅ' তোমালোকে বাকীখিনি গম পাবা থেংক ইউ